নমস্কাৰ বন্ধুসকল মোৰ নাম ঋষি কেশনাথ আপোনালোকে চাই আছে ফানি ঋষি ইউটিউব চেনেল আজি আপোনালোকৰ কাৰণে এটা এনেকুৱা ধৰণৰ ৱেবছাইট লৈ আহিছোঁ যিটো ৱেবছাইটৰ যোগেদি আপোনালোকে LLB BALLB আৰু LLM সকলো ধৰণৰ কুৱেশ্যন পেপাৰ আপোনালোকে ডাউনলোড কৰিব পাৰিব আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব যদি এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিয়ক বন্ধুসকল এই ধৰণৰ কুৱেশ্যন পেপাৰ ডাউনলোড কৰিবলৈ মই এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দি দিম আপোনালোকে সেই লিংকত ক্লিক কৰি এই পেজলৈ ডাইৰেক্ট আহিব পাৰিব এই পেজত অহাৰ পিছত অলপমান তলফালে স্ক্ৰল কৰিলে দেখা পাব ছাবজেক্ট কমিউনিটি উইথ ইন ডিছ কমিউনিটি এই ইয়াত থকা যি কুৱেশ্যন পেপাৰ লাগে যদি আপোনালোকক LLB কুৱেশ্যন পেপাৰ লাগে তেনেহ'লে LLB বেচেলৰ অফ ল তাত ক্লিক কৰি দিব আৰু যদি BALLBৰ কুৱেশ্যন লাগে তেনেহ'লে ছেকেণ্ড অপশ্যনটোত ক্লিক কৰি দিব আৰু মাষ্টাৰ অফ ল অৰ্থাৎ LLMৰ যদি কুৱেশ্যন পেপাৰ লাগে তেনেহ'লে থাৰ্ড নম্বৰ অপশ্যনটোত ক্লিক কৰি দিব মই LLBৰ কুৱেশ্যন পেপাৰটো দেখুৱাই দিছোঁ ইয়াৰ প্ৰথমতেই মই ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পিছতেই তোমালোকৰ সন্মুখত পুনৰ এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাবা ইয়াত দেখা পাব বেচেলৰ অফ আৰ্টছ অলপ তলৰ ফালে স্ক্ৰল কৰিলে দেখা পাবা কালেকশ্যন ইন দিছ কমিউনিটি আপোনালোকে কোন চেমৰ কাৰণে কুৱেশ্যন পেপাৰ বিচাৰে সেই চেমত আপোনালোকে ক্লিক কৰিব যদি মই ফাৰ্ষ্ট চেমৰ কাৰণে কুৱেশ্যন পেপাৰ বিচাৰোঁ ফাৰ্ষ্ট চেমত ক্লিক কৰিব লাগিব আৰু ফাৰ্ষ্ট চেমত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাব ইয়াত ৰিচেণ্ট ছাবমিশ্যন অৰ্থাৎ ছাবজেক্টগিলা থাকিব কনষ্টিটিউচনেল ল যদি কনষ্টিটিউচনেল লত কুৱেশ্যন পেপাৰ লাগে আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ পিছতে আপোনালোকৰ যিবিলাক কুৱেশ্যন পেপাৰ আছে সেই কুৱেশ্যন পেপাৰবিলাক ডাউনলোড হৈ যাব ইয়াত থাকিব ভিউ এণ্ড অপেন যিটো অপশ্যন আছে এই ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ডাউনলোডৰ অপশ্যন আহিব আৰু ডাউনলোডত ক্লিক কৰি দিব ডাউনলোডত অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিখন PDF ফাইল সেই PDF ফাইলটো অপেন হৈ যাব ইয়াত দিয়া আছে কনষ্টিটিউচনেল ল ইয়াত সকলো ধৰণৰ কুৱেশ্যন পেপাৰ আপোনালোকে এনেদৰে ডাউনলোড কৰি ল'ব পাৰিব এই ভিডিঅ'টো বনাইছিলোঁ এজন শুভকাংক্ষীয়ে মোক কমেণ্ট কৰিছিল যে তেওঁ LLBৰ কুৱেশ্যন পেপাৰবিলাক ডাউনলোড কৰিব পৰা নাই সেয়ে এই ভিডিঅ'টো লগে লগে মই বনালোঁ যদি আপোনালোকে কোনোবা বেলেগ ছাবজেক্টৰ ওপৰত কেনেদৰে সেই কুৱেশ্যন পেপাৰবিলাক ডাউনলোড কৰিব পাৰি তাৰ ওপৰত ভিডিঅ' লাগে মোৰ এই ভিডিঅ'ৰ কমেণ্টত জনাব মই লগে লগে সেই ছাবজেক্টৰ কুৱেশ্যন পেপাৰবিলাক কেনেদৰে ডাউনলোড কৰিব পাৰি তাৰ ওপৰতো ভিডিঅ' বনাই দিম আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে যদি এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।